A few moments later. So guys, finally it was apnalukor. It was a full finally more hoy aru moi apnalukke dekha. Okay? So dun dun dun. এইটো হৈছে এটা ফুল স্লিভ, এইটো ফুল স্লিভ হয় দেই। চ' ফুল স্লিভটোৰ লগত আছে এটা জেকেট। এই জেকেটটো বহুত ভাল লাগিলে চাবলৈ। আৰু জেকেটৰ ছাইডত আজিকালি জানে বহুত ছোৱালীৰ, যদি মোৰ ভিডিঅ'টো চাইছে জানে, সেইটো এইটো এইপিনে ছাইডত এটা ক্ৰছ আছে, দেন এই ছাইডত এটা ক্ৰছ আছে, লগতে এইটো মই লেহেঙ্গা চলিৰ লগতো পিন্ধিব পাৰিম। কালাৰটো বিৰাট ধুনীয়া, আৰু লগতে ইয়াতে ফিটা আছে, লগতে পেডেলছ পেডেলছটো থকাৰ কাৰণে বেছি ভাল লাগিলে। এয়া ইয়াতে ফেডাৰ্ছ আছে দুটা, এনেকৈ গাঁঠি মৰা। এইটো হৈছে আপোনালোকৰ জেকেট, হ'ব দেই জাপি লওঁ, তাৰপিছত আপোনালোকক দেখাই আছোঁ। চ' ফাইনেলি সেইটো জাপা হৈ গ'ল। এবাৰ নেক্সট মেইন যিটো ড্ৰেছ, এইটো ইয়াতে কোনো ধৰণৰ ফিটা নাই, লগতে বাটেনো নাই বা কুচো নাই। চ' এইটো জাপি লওঁ। চ' নেক্সট এইটো হৈছে আপোনালোকৰ কুকুৰ হয়, ফ্লাইঅ'ৰ ফ্ৰীডম ষ্টাইল এণ্ড ফেশ্বন। এইটো এইটো কুকুৰ হয়, আপোনালোকে চাব পাৰিব। পেকেজিং কৰাই আছে, হাৰ্ভি হয়, ফ'ৰ ষ্টাইলৰ কোট, লগতে এটা বেল্টো দিয়া আছে। ফ'ৰ ষ্টাইলৰ কাপোৰটো, এইটো এটা জেকেট আছে, আপোনালোকে চাব পাৰিব। এইটো এটা জেকেট, এইটো নেক্সট, এইটো এইটো এটা আছে, ফাইনেলি এইটো খোলা হৈ গ'ল। মানে চাৰিটা কাপোৰ আছে আৰু, সেইকাৰণে ফুল ষ্টাইল বুলি কৈছে মানুহজনে, যিটো কৈছে মই আপোনাক সেইটোৱে কৈছোঁ। মানে এইটো এটা জেকেট আছে, এইটো এটা জেকেট, খুব ইয়াতে আছে তিনিটা বাটনছ এণ্ড ইয়াতে চাৰিটা এনে ডিজাইনত দিয়া হৈছে। বাকী এইটো কাৰ্ভ আছে, হা এইটো কাৰ্ভ আছে, কাৰ্ভ আছে দু চাইডে স্পেচিয়েল। এণ্ড দেন নেক্সট এইটো এটা টি শ্বাৰ্ট, ব্লেক কালাৰৰ টি শ্বাৰ্ট, যিটো চবৰ লগতে পিন্ধিব পাৰিব আৰু। এইটো এটা ফুল শ্লিভৰ, জিন্সৰ লগত এনেও পিন্ধিব পাৰিব, সি যেনেকৈ পিন্ধে আৰু। সেইটো আপোনালোকক দেখাব লাগে, মই দেখাই দিছোঁ। এণ্ড দেন নেক্সট এইটো লাষ্ট এটা পেণ্ট, জিন্স নহয় কোট টাইপত যে থাকে সেই তেনেকুৱা এটা পেণ্ট। দু চাইডে দুটা পকেট আছে, আৰু লগতে এইটো জেকেট যে আপোনালোকে দেখিছে ন, এই জেকেটৰ অকণমান এনেকুৱা আছে। লগতে দু চাইডে দুটা এটা হেৰি বাটন এণ্ড ওৱান জিপ। চাওক দেন এইটো এটা বেল্ট দিয়া হৈছে, আৰু কাপোৰৰ লগত যিটো বেল্ট দিয়া থাকে সেইটো ভাল নহয়, সেইকাৰণে এক্সট্ৰা বেল্ট কিনাটোৱে ভাল। চ' ঠিক আছে, তেন্তে মই এইখিনি ঠিক কৰি লওঁ, তাৰপিছত আপোনালোকক দেখাই আছোঁ। গাইডছ, ইফ ইউ লাইক মাই ভিডিঅ' দেন প্লিজ লাইক, কমেণ্ট এণ্ড শ্বেয়াৰ টু ইয়'ৰ ফ্ৰেণ্ডছ।
আৰু লগতে মোৰ চেনেলটো যদি ফাৰ্ষ্ট টাইমৰ বাবে চাইছে তেন্তে প্লিজ ছাবস্ক্ৰাইব কৰি দিব, বেল আইকনটো ক্লিক কৰি থৈ দিব আৰু মোক ছাপৰ্ট কৰি যাব। দেন আজিলৈ ইয়াতে আহিছোঁ আৰু নতুন ভিডিঅ'লৈ আহি থাকিম, যিহেতুকে মোৰ গাটো ইমান ভাল নহয়, বাট তথাপিও আপোনালোকৰ ওচৰত এটা হল ভিডিঅ' শ্বেয়াৰ কৰিছোঁ। ভাল লাগিলে লাইক কৰিব, কমেণ্ট কৰিব আৰু মোৰ চেনেলটো ফাৰ্ষ্ট টাইম আছিল ছাবস্ক্ৰাইব কৰি দিব। চ' বাই, কিপ ৱাচিং, লাভ ইউ অল।